Hello guys, welcome back to our vlogging kitchen. Bahut der bisok aku ailo apan gado beya so video par ali kene just alon dekhe ase abar cooker city bari ase logote morte logot ase moi just normal ki beta banam bandha gobi katelu eta tomato ase sarita joloke eta pyaaz aru eta capsicum kata ase aru logote eta dip khuni egg anda banam banam bahut easy time dai ekdam fast banai kene oil refined oil so basically problem nai bindas hoy jabo so aje tel ani bolagibo tel hek bahut easy process bahut fast process just kele fry karo alo fry karo tabisot dio anda bhagi gene so etu amar tel logot gorom hoye ase etu ekta mix kori lobo oje mix kori lole best hoy so mix kori lole so eta amar time hobo ami pyaaz bor di dim Wow, देखे सुना पूरा colourful लगे बरे पूरा colourful। मतलब ये बरे धुपो लगे बरे मैं धुआँ नहीं, सालों पीछे धुई किने एक बरे दी दिन। तो इतने मैं इतने बस आधा ready कर लो, इतने ready कर किने मैं ये बरे लहलह करिए सो। तो देखे से हमार ये तो प्याज ऐसे जाला साला ये बरे मैं already दिलू। तो इतने हमार काम होगा हमार exhaust fan तो on करवा, तो So itu amar dhua hek dekhi ase etu dhua pani tu lale pori ase etu gote pani khini porile iar por loi jam so etia olop beshi gorom hoise karon chula mor direct hoy so eti ako etu bhal ke olop rogaraga kori rogaraga kori kene ba iate ami dhale de jodi dhalibo laga ase bahut easy hoy kebara long process na hoy just khali Time will like in a bottle of lagibo, baki a cono high. With the free time, I said, I'm some borrow over it. By the way, I'm going to go to bear. So I'm going to go over it. I don't love oil mix curl loop. If I don't have a problem, right? So I don't love oil mix curry again. So I don't mix curry again. ঠিক আছে না অলপ অলপ রঙা রঙা হৈছে তো বেছি রঙা রঙা নকৰো বেছি রঙা রঙা কৰিলে কি হ'ব বস্তুটো টেস্টটো বেয়া হৈ যাব আৰু হেলদিৰ পৰা আনহেলদি হৈ যাব পিছত প্ৰবলেম হৈ যাব এতিয়া আমি লম এটা কোনি কোনি লাগি এটা পাককে ভাগি দিম আহ এই কোনি কোনিটো ভাগাটো এতিয়া দেখিলে লাহে কৰিটো দি দি ইয়াতে ওহো
পনিরটো আহি গল। এতিয়া আমাৰ যে সবজি আছে হৈ গল না, যেহেতু মোৰ এইটো ডাইৰেক্ট হয় তো মই এইটো লাহেকৈ এটা নমালো, নমাই কিনে এতিয়া মই মিক্স কৰিম, ঠিক আছে। কৰিটো মিক্স কৰাৰ পিছত অলপ হালধি অলপ নিমখ দি কিনে এইটো আকৌ মিক্স কৰিব লাগিব, তাতে তলত লাগি নাযায় কাৰণ আমাৰ অলৰেডি চুলাটো বহুত স্পীডত যায়। এইটো বেছি ফ্ৰাই নকৰোঁ মই, অলপ নৰ্মেলি ফ্ৰাই কৰিম। আপোনালোকে ভাবি আছে এইটো কি হৈ আছে বা কি বনাই আছে, সঁচাকৈ গ'লে এইটো বহুত টেষ্টি হ'ব কাৰণ ইয়াতে আমি জাষ্ট খালি এইটো বইল কৰিম, ঠিক আছে। তাতে ফ্লেভাৰৰ কাৰণে মই ইয়াতে কি এড কৰিম, ইয়াতে এড কৰিম মই কেইটামান জয়ত্ৰী, এইটো গম পাইনা জয়ত্ৰী, এইটো নৰ্মেলি বিৰিয়ানী দিয়ে, চ' বিৰিয়ানীত এইটো দিয়ে ফ্লেভাৰৰ কাৰণে, চ' মই এইটো ইয়াতে দিম জাষ্ট খালি ফ্লেভাৰৰ কাৰণে দিম, ইয়াতে যাতে ফ্লেভাৰটো বহুত ভাল আহে। জাষ্ট এনেকৈ মিক্স কৰি দিম, মিক্স কৰি দি কিনে এতিয়া এইটো জাষ্ট খালি মিক্স কৰি থাকোঁ, ই অট'মেটিকেলি কালাৰটো লৈ ল'ব। যিমান পাৰে মিক্স কৰিব, কাৰণ যিমান মিক্স কৰিব সিমান এইটো বস্তু টেষ্টি হ'ব। আপোনালোকে ইচ্ছা কৰিলে আৰু এটা কণী দিব পাৰে, কোনো প্ৰব্লেম নাই, যিমান কণী দিব সিমান টেষ্টটো বেছি ভাল হয় কাৰণ কণীৰ টেষ্টটো এক্সট্ৰা হয়। ত' মই চিংগল আছে দিয়া এটা কণীয়ে দিলোঁ, জাষ্ট খালি দুজন থাকিলে দুটা কণী, তিনিজন থাকিলে তিনিটা কণী দিব পাৰে, কোনো প্ৰব্লেম নাই। মই এজন আছোঁ বুলি মই এটা কণী দি দিলোঁ ইয়াতে, গতিকে আছে এইটো লাহে লাহে ইয়াৰ ফ্লেভাৰটো লৈ আছে, কিন্তু কপাল বহুত বেয়া, মোৰ তেলো শেষ হ'ল, যিখিনি আছে সেইখিনি ইউজ কৰি দিম, ৰাতি আকৌ ইভিনিং আকৌ আনিবই লাগিব, তলত লাগি নধৰে তেনেকৈ দি থাকিব লাহে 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 লাহে, চ' এইটো হৈ থাকক। আমি এতিয়া অলপ ৰেষ্ট লওঁ, ৰেষ্ট লৈ কিনে বাকী চাওঁ ভাতটো কিমান দূৰ হ'ল। চ' ভাতটো বনালোঁ, হ্যাঁ, আর রাতে ড্রাই খিচুড়ি আছে অলরেডি, সো অল্প ড্রাই খিচুড়ি আছে, এইখানে মিলাই কিনে খাই দিন। ইয়াতে মানে সব ভেজিটেবলস কাজু সাজু দিয়ে বনাইছো, সেইটা মানে রাতে কারণে রাখিলো, এটি ক্যাপসিকাম রাতে কারণে রাখিলো, কণী এইটু দিও পেলাই, তো এটা ওয়েট করো, এটি হওয়ালে ওয়েট করো, তারপর দেখা আছে ফার্দার প্রসেস কি কি করে, কারণ মনে লাগবে বহুত কাম আছে, তারপর ডিউটি যাব লাগবে, সো বহুত কাম, সবার কথা ওয়েট করো, ঠিক আছে।